হাই ফ্ৰেণ্ডছ, মই মই পুনৰবাৰ আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, ময়ো ভালে আছোঁ। আজি মই আপোনালোকক দেখাব বিচাৰিছোঁ দহি বাতি সূতাখিনি, দহি বাতি পেলাই কিদৰে দহি লগাব পাৰি বা থুপি লগাব পাৰি সেইটো, আৰু মই কিদৰে লগাওঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। দহি বাতিবৰ কাৰণে মই কাপ এটাতে অকণমান পানী লৈ লৈছোঁ, অকণমান লৈ লৈছোঁ আৰু। তাৰপিছত দহি বটাৰ আগতে আপোনালোকে চাদৰখনত যিটো এনেকৈ সূতাখিনি থাকিব সেইখিনি এৰুৱাই ল'ব লাগিব। কেনেকৈ এৰুৱাব লাগিব মই এইটো ভিডিঅ'টো শেষত দেখাই আছোঁ আপোনালোকক। আৰু মই এটা আগত বান্ধিলোৱেই, এইটো আগত বন্ধা নাই, এইটো আপোনালোকক বান্ধি দেখাওঁ অকণমান। ভালদৰে চাব, নিশ্চয় জানিব পাৰিব। এতিয়া মই এইটো বাতি ল'লোঁ দহিটো। আপোনালোকৰ কিমানটো ঘন সেৰেঙা কৰে সেইটো নিজৰ লগত কথা, মই ইমানটো জোখত দিছোঁ কাৰণ বেছি সেৰেঙা হ'লেও ভাল নালাগে দেখিবৰ কাৰণে, আৰু বেছি ঘন হ'লেও ভাল নালাগে। তথাপিতো আৰু মই যিহেতু সৰু সৰুকৈ দিছোঁ সেইকাৰণে ঘনকৈ দিছোঁ। যদি আপোনালোকে দহিটো শকত কৰে, মানে থুপিটো যদি শকত কৰে তেনেহ'লে অলপ সেৰেঙাকৈ দিব, আৰু যদিহে অলপ সৰু সৰুকৈ বান্ধে, কম সূতা দি বান্ধে তেনেহ'লে অলপ ঘন কৰিব, তেতিয়া দেখিবলৈ ভাল লাগিব। যদি সৰু হয় আৰু সেৰেঙা হয় তেতিয়া ভাল নালাগিব। যদি শকত হয় তেনেহ'লে আপোনালোকে ইমানটো ডিষ্টেঞ্চত দিলেও ভালেই লাগিব। এতিয়া মই আপোনালোকক দেখাওঁ দহি বটাটো। দহি বাতিবৰ কাৰণে মই ইমানটো আঁতৰত, যিহেতুকে মই অলপ ঘন ঘনকৈ দিছোঁ সেইকাৰণে এনেধৰণে ফাঁক এটা কৰি ল'ব, আৰু হাতৰ আঙুলিত অকণমান পানী লগাই লৈ এনেধৰণে দিব। তাৰপিছত আপোনালোকে এনেকৈ ফাঁকটো থকাৰ ভাগতে এনেকৈ অলপ পকাই ল'ব, এইধৰণে এটা এটা লাহে লাহে পাক দি যাব, দেখিব পাৰিছে নিশ্চয়। তাৰপিছত আকৌ এইধৰণে ওল্টা পাকে আকৌ ঘূৰাই দিব, হৈ গ'ল। আপোনালোকে ভৰিৰ সহায়ত হ'লেও কৰিব পাৰিব, মই অকলে থাকিলে ভৰিৰ সহায়তো কৰিব পাৰিব, যেতিয়া বা হাত এখনত হ'লেও এনেধৰণে ঘূৰাই পেলাই কৰিব পাৰিব, হাতত কৰিব পাৰিব বুলি মই কৈছোঁ, সেইদৰে কৰি পোৱা নাই কিন্তু ভৰিত বাৰু মই কৰি পাইছোঁ। মই কৰি চাওঁ হাতত যদি পাৰি নে নোৱাৰি, কৰিব পাৰিলে সেইভাগেও কৰিব পাৰিব। হয়, হাততো পৰা হৈছে, এনেধৰণে ঘূৰাই গৈ আকৌ এইফালে লৈ ওলটাই আনিলেই হৈ গ'ল। খালি অলপ প্ৰথমতে ফাঁকটো দি ল'ব। এইটো এনেধৰণে আপোনালোকে দহিখিনি বাতি ল'ব, মই আৰু এটা বাতি দেখাই দিছোঁ আপোনালোকক, তাৰপিছত মই দহি বন্ধাটো দেখাম। আৰু মই যিহেতু মানুহজনী চাপৰ সেইকাৰণে এটা পুলি এৰুৱাই দিছোঁ, মাত্ৰ দুটা পুলিহে ৰাখিছোঁ, নহ'লে পিন্ধিবৰ কাৰণে অলপ অসুবিধা হয়, বেছি দীঘল হৈ থাকিলে কাপোৰখন ভাল নালাগে ল'বৰ কাৰণে, সেইকাৰণে হৈ গ'ল। মই দহিখিনি বাতি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। এতিয়া মোৰ দহি বাতি হৈ গ'ল, এইখিনি সম্পূৰ্ণ বাতি হৈ গ'ল। এতিয়া মই আপোনালোকক দহি বন্ধাটো দেখাই আছোঁ। দহি বান্ধিবৰ কাৰণে মই এনেধৰণে কৰি ল'লোঁ, ইয়াতে মই ডলি সূতা দিছোঁ 40ডাল, আৰু আমাৰ গুলি যিটো ফুলৰ ৰঙৰ সূতাটো দিছোঁ 40ডাল ডলি গুটি, আৰু এইটো বগা সূতা দিছোঁ 20ডাল। আপোনালোকে ইচ্ছা কৰিলে বেছি কম কৰিব পাৰে, মই সৰুকৈ ভাল পাওঁ সেইকাৰণে কমকৈ দিছোঁ। মই এতিয়া আপোনালোকক দহি বন্ধাটো দেখাম। দহি বান্ধিবৰ কাৰণে মই বান্ধিয়ে আছিলোঁ, তাৰ মাজতে এতিয়া আপোনালোকক দেখাম দহি বান্ধিবৰ কাৰণে। দহি বাতি লোৱা সূতাডাল, যিডাল আমি দহি বাতি লৈছোঁ, সেইডাল সূতা দহি বাতিবলগীয়া সূতাখিনি তলত দিব লাগিব, আৰু তলত দি এইধৰণে তলত দিয়াৰ পিছত এনেকৈ আনিব লাগিব।
আৰু অলপ সূতা আপোনালোকে কাটি কাটিও কৰি যাব পাৰি, কাটি কৰি গ'লে সূতাবোৰ অলপ লোকচান হয় মানে নষ্ট হয় বেছিকৈ, সেইকাৰণে বেছি দীঘল চুটি হৈ হৈ যায়, সেইকাৰণে মই এনেধৰণে কৰি যাওঁ। এটা বন্ধাৰ পিছত আকৌ আপুনি ধৰক জোখ এটা পাবই, গাঁঠিটোত দিয়াৰ পিছতো কাটি দিলে মানে কিমানটো দীঘল হ'ব দহিটো এটা জোখ পাব। যদি আপুনি বেছি দীঘলকৈ ৰাখিব বিচাৰে তেনেহ'লে ইয়াৰ মাজৰ অংশটো অলপ বেছিকৈ ৰাখিব, আৰু যদি অলপ চুটিকৈ ৰাখিব বিচাৰে তেনেহ'লে অলপ কমকৈ ৰাখিব এনেধৰণে। আৰু কাঠিটো ভিডিঅ'ত দেখাৰ ধৰণে ভালদৰে চাই যাব মই কেনেকৈ দিছোঁ। পাটৰ কাপোৰবিলাকত পাকটো ৰাখিবৰ কাৰণে বহুত দিগদাৰ হয় দহি পাকটো, এইধৰণে কাঠিটো দিব, তাৰপিছত এই সূতাখিনি ভালদৰে ধৰি ল'ব আৰু এনেকৈ আকৌ এটা পাক দিব। মই ভালদৰে দেখাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে ভিডিঅ'টো যেনেকৈ মই দেখাইছোঁ তেনেধৰণে পাকটো দিলেই হ'ব। এনেকৈ এইটো, তাৰপিছত ইয়াৰে এভাগ আমি এনেধৰণে আকৌ ধৰি ৰাখিব লাগিব আৰু আনভাগে দুভাগ যিহেতু আছিলে তাৰে এভাগে আকৌ এটা গাঁঠি ভালদৰে দিব পাৰে। আপোনালোকে এটা পাক দিলেও হ'ব বা আকৌ এটা এনেকৈ পাক দিব বুলি ক'লেও পাৰে, তেতিয়া গাঁঠিটো অলপ টান হয় আৰু সহজতে খুলি নাযায়। কিছুমান দহি আপোনাৰ বহুত জলদিকৈ খুলি যায়, যদি এনেধৰণে দিয়া হয় তেনেহ'লে গাঁঠিটো খুলি নাযায়। আৰু এটা মই আপোনালোকে বুজি পোৱাকৈ দেখাই দিছোঁ, এইটো মনত ৰাখিব, দহি বান্ধিবলগীয়া সেইটো সূতাকেইডাল ওপৰত আৰু দহি বাতিবলগীয়া সূতাডাল তলত দি এইধৰণে কৰি গ'লে হৈ যাব। মই যেনেকৈ দেখাইছোঁ তেনেধৰণে কৰি গ'লে হৈ গ'ল। তাৰপিছত এনেকৈ পাকটো দি ইয়াৰ সূতাৰ মাজেৰে এইটো তললৈ লৈ আহিব লাগিব, গাঁঠিটো তললৈ আনি আকৌ এটা দুভাগৰে ভাগ কৰি ল'ব লাগিব। এইটো এইটো হৈ গ'ল। এতিয়া মই আপোনালোকক কাটি দেখাম। কাটিবৰ কাৰণে মোক কেঁচিখন লাগিব আৰু কেঁচিখন মই আনি লওঁ, কেঁচিখন যোগাৰ কৰি লোৱা। এতিয়া মই কেঁচিখন আনি ল'লোঁ আৰু কাটিবৰ কাৰণে, আৰু গামোচা এখন পাৰি লৈছোঁ যিহেতুকে সূতাখিনি পৰিলে মানে আকৌ বহুত লেতেৰা হৈ যাব, সেইকাৰণে এতিয়া মই দহি বাতি লোৱাকেইটাৰ মাজে মাজে এইধৰণে কাটি যাম। কাটি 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 যাম, তাৰপিছত আপোনালোকে যিমানটো দীঘলকৈ ৰাখিব সিমানটো দীঘল, মই অলপ দীঘলেই হৈ গ'ল। ভিডিঅ' বনাই থাকোঁতে এফালে চালে এফালে চাবলৈ পাহৰা নিচিনা হ'ল আচলতে কথাটো। এনেধৰণে সমান সমানকৈ কাটি গ'লে হৈ যাব আৰু আশা কৰোঁ আপোনালোকে বুজি পালে ভিডিঅ'টো চাই কেনেধৰণে বাতিব লাগিব। আৰু মই আপোনালোকক দেখাম এতিয়া সূতাখিনি কেনেকৈ উলিয়াব লাগিব, পাৰিব সহজে সেইটো। এইটো হৈ গ'ল চাদৰৰ দহিখিনি উলিয়াই ল'বৰ কাৰণে আমি ইয়াৰে মাজৰ পৰা কেইডালমান সূতা উলিয়াই ল'ব লাগিব, এডাল এডালকৈ টানি ভালদৰে উলিয়াই ল'ব, কম কমকৈ উলিয়াব নহ'লে সূতাখিনি ছিগি যাবও পাৰে, বেছি বেছি নধৰিব, খুব বেছি দুডাল তিনিডাল তেনেকৈ ধৰিব। আৰু যেতিয়া এনেকুৱা ধৰণৰ এটা ফাঁক হ'ব তাৰপিছত আপোনালোকে এখন কেঁচিৰ সহায়ত ভালদৰে কাটি ল'ব, ফাঁকটোত কাটি ল'ব আৰু দুইটা ছাইডতে কাটি ল'ব লাগিব, এটা ছাইডত নহয়।
আৰু তাৰপিছত সূতাবোৰ এইধৰণে এৰুৱাই যাব পাৰিব। কিন্তু ইয়াতে যিহেতুকে চাদৰখনৰ ছাইডটোত ডাঠ থাকে, অলপ এৰিবলৈ মন নকৰে। ছাইডটোত ডাঠটো কেনেধৰণে এৰুৱাব পাৰি, সেইটোত কি কৰি এৰুৱাব লাগিব, সেইখিনিও মই দেখাম আপোনালোকক। চাই থাকিব ভিডিঅ'টো। ইয়াত দেখিছেনে কিমান টান হৈছে এৰুৱাবলৈ। এতিয়া মই মাজৰখিনি এৰুৱাই ল'ম। সেইখিনি এইধৰণে এৰুৱাই যাব পাৰিব মাজৰখিনি। মই যিহেতুকে দুয়োটা ছাইডত কাটি থৈছোঁ, সেইকাৰণে মোৰ মাজৰখিনি টানি দিলে এৰিয়ে যাব, মাজৰটো এৰি যাব। কিন্তু ছাইডটোত অলপ টান হয়, ছাইডটোত কিদৰে এৰুৱাব লাগে সেইটো মই আপোনালোকক দেখাই আছোঁ। এইধৰণে টানি থাকিব মাজৰটো এৰুৱাবৰ কাৰণে। এনেকৈ টানি টানি এৰুৱাই গ'লে হৈ যাব, যিহেতুকে গোটেইখিনি দেখাবলৈ ভিডিঅ'টো দীঘল হ'ব। এতিয়া মই আপোনালোকক দেখাম তল এই সূতাখিনি, ডাঠ হৈ থকা সূতাখিনিৰ পৰা কেনেধৰণে এৰুৱাব পাৰি জল্দি জল্দি কেনে। এতিয়া ছাইডটোৰ সূতাখিনি তলৰ পৰা কেইডালমান কেইডালমানকৈ টানি টানি আনি ল'ম। তললৈ আনি আছোঁ, তললৈ টানি ল'ব কেইডালমান কেইডালমান কেনে। তেতিয়া ছাইডটো ঢিলা হৈ যাব আৰু কষ্ট নহ'ব এৰুৱাবৰ কাৰণে। যদিহে আমি ক'তো নকটাকৈ আৰু এইধৰণে নকৰোঁ, তেনেহ'লে বহুত বেছি টাইম লাগি যায় সূতা এৰুৱাওঁতে, আৰু পাক বেছিকেনে পাক লাগি যায়, টান হৈ যায়। এতিয়া এডাল ছাইডৰ পৰা টানি দিলে হৈ যাব, যিহেতুকে আমাৰ চুটি চুটিকৈ আছে সূতাখিনি, আহোঁতেও বেছি টানিলে লগে লগে এৰি আহিব পিছল সূতা যিহেতুকে। দেখিছে এইধৰণে এৰুৱাই এৰুৱাই যাব। ভিডিঅ' দেখা ধৰণে কৰিলে হৈ যাব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই সকলোখিনি বুজিব পাৰিছে, আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ।